খোজাই ডবকা জব্দ চোৰাংভাৱে গৰু ম কঢ়িওৱা দুঘণ্টাক ডবকা আৰক্ষীয়ে আটক কৰে দুজনক। ৰাজ্যত অব্যাহত আছে গৰু ম'হৰ চোৰাং বেহা। শুকুৰবাৰে পুৱা ডবকা আৰক্ষীয়ে 36 নং ৰাষ্ট্ৰীয় ঘাইপথত অভিযান চলাই দুখন গৰু আৰু ম'হ কঢ়িওৱা ট্ৰাক জব্দ কৰে। জব্দ কৰা গাড়ী দুখনৰ নম্বৰ হ'ল AS01EC6007 আৰু AS02BC2509। গাড়ী দুখনৰ পৰা আৰক্ষীয়ে 19টা গৰু আৰু 11টা ম'হ উদ্ধাৰ কৰিবলৈ সক্ষম হয়। জানিব পৰা মতে মুৰাঝাৰৰ আফতাব উদ্দিন নামৰ লোকজনে গৰু আৰু ম'হকেইটা গাড়ীয়ে মুৰাঝাৰৰ পৰা গুৱাহাটী অভিমুখে লৈ আনিছিল। ইফালে আৰক্ষীক দেখিয়ে গাড়ী দুখনৰ চালক আৰু হেণ্ডিমেন পলায়ন কৰে যদিও গাড়ীৰ ভিতৰত থকা জহুৰুদ্দিন আৰু আজিম উদ্দিন নামৰ লোক দুজনক সোধপোছৰ বাবে ডবকা আৰক্ষীয়ে আটক কৰিছে। অমানৱীয় অত্যাচাৰ চলাই তেওঁলোকে সেইখিনি স্থানান্তৰ হুজাইপুৰা হেলাল আহমেদ, অসম টুডে।